সেই হোৱাটছআপ গাইজ মৰবী আৰু অপনি চাই চাই অসমৰ একমাত্ৰ লাভেন ৰিলেশ্যনশ্বিপ চেনেল লাইফ ইন ফ'ৰ জি কাইজ আজি কথা পাতিম এটা সম্পৰ্কৰ এটা ৰিলেশ্যনশ্বিপৰ পাঁচটা ষ্টেজৰ বিষয়ে তো চাই লওক আপুনি কোনটো ষ্টেজত আছে ত' কাইজ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক আৰু পিছত যদি ভিডিঅ'টো বেয়া লাগে তেতিয়াহ'লে ডিজলাইকো মাৰিব পাৰে ত' কাজ বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ত' আজ ফাৰ্ষ্ট ষ্টেজটো হ'ল ৰোমান ষ্টেজ আৰু এইটো ষ্টেজ প্ৰায় দুই মাহৰ পৰা দুই বছৰ পৰ্যন্ত থাকে আৰু এই স্তৰটোৱে হ'ল এটা সম্পৰ্কৰ এটা ৰিলেশ্যনশ্বিপৰ চবতকৈ মধুৰ স্তৰ প্ৰেমৰ প্ৰথম অৱস্থাত আমাৰ ব্ৰেইনৰ পৰা এড্ৰানালিনাইন আৰু চেৰটনিন নামৰ হৰমন নিসৰণ হয় ফলত এজনে আনজনৰ প্ৰতি ড্ৰাগছৰ নিচিনা এডিক্টেড হৈ পৰে সঁচা কথা ক'বলৈ গ'লে এইটো ষ্টেজ এক ধৰণৰ নিচাৰ নিচিনা হয় নিচাজাতীয় বস্তু সেৱন কৰিলে যেনেকুৱা হয় ঠিক তেনেকুৱাই হয় এইটো স্তৰত বেছিভাগ ক্ষেত্ৰত নিজৰ ব্ৰেইনে সুস্থভাৱে কাম নকৰে ফলত তেতিয়া আৱেগ অনুভূতিয়ে কাম কৰে ফলত এজনে আনজনক চাবলৈ এজনে আনজনৰ লগত লগ কৰিবলৈ এজনে আনজনৰ লগত কথা পাতিবলৈ অস্থিৰ হৈ পৰে তেতিয়া সকলো সময়তে এজনে আনজনৰ কথাই ভাবে নিজৰ পাৰ্টনাৰক প্ৰায় সকলো দিশৰ পৰাই ভাল লাগিবলৈ ধৰে এইটো ষ্টেজত নিজৰ পাৰ্টনাৰৰ ভাল গুণবোৰৰ কথাই বেছিকৈ ভাবে বেছিভাগ ক্ষেত্ৰত নিজৰ পাৰ্টনাৰৰ ভুলবোৰ বা বেয়া গুণবোৰ চকুত নপৰে ছেকেণ্ড ষ্টেজটো হ'ল ষ্ট্ৰাগল ষ্টেজ মানে সংগ্ৰামী স্তৰ যিটোক এটা ৰিলেশ্যনশ্বিপৰ চবতকৈ বেয়া বা কঠিন সময় বুলিও ক'ব পাৰি কাৰণ এইটো ষ্টেজত প্ৰেম ভাল পোৱাৰ নিচাটো কাটি যায় মানে হেংগঅাৰ হৈ যায় ফাৰ্ষ্ট মেৰেজৰ আটাইতকৈ বেছি পাৰ্চেণ্টেজ ডাইভৰ্চ এইটো ষ্টেজতে হয় বেছিভাগ কাপলছৰ কাৰণে এইটো ষ্টেজ বহুত পেইনফুল হয় কাৰণ এইটো ষ্টেজত ৰোমাণ্টিক যিটো ফিলিংছ থাকে সেইটো কমি গৈ তাৰ ঠাইত খং আৰু হতাশাই ঠাই লয় কাৰণ এইটো ষ্টেজত নিজৰ পাৰ্টনাৰৰ বেয়া গুণবোৰ চকুত পৰিবলৈ ধৰে আৰু নিজৰ পাৰ্টনাৰক নিজৰ মতে সজাব বিচাৰে ফলত সৃষ্টি হয় কাজিয়াৰ গতিকে এইটো ষ্টেজত দুজনৰ মাজত বুজাবুজি থকাটো চবতকৈ বেছি প্ৰয়োজন হয় যদি আপুনি আপোনাৰ ৰিলেশ্যনশ্বিপক অবজাৰ্ভ কৰে যদি আপুনি নিজৰ লগত ৰিলেট কৰে বা ওচৰৰ কাৰোবাৰ ৰিলেশ্যনশ্বিপত ভালকৈ অবজাৰ্ভ কৰে ভালকৈ লক্ষ্য কৰে তেতিয়া চাব পাৰিব এইটো ষ্টেজত চবতকৈ বেছি প্ৰব্লেম ক্ৰিয়েট হয় ফলত দুজনৰ মাজত যিটো লাভ কানেকশ্যন থাকে সেইটো নাইকিয়া হৈ যায় এইটো ষ্টেজ প্ৰায় চাৰি পাঁচ মাহৰ পৰা কেইবাবছৰলৈ থাকিব পাৰে সেইটো ডিপেণ্ড কৰিব আপোনাৰ আৰু অপোনাৰ পাৰ্টনাৰৰ ছাপৰ্ট আৰু মনৰ ইচ্ছাৰ ওপৰত যদি এইটো ষ্টেজত এজনে আনজনৰ লগত ছেক্ৰিফাইচ আৰু কম্প্ৰমাইজ নকৰে তেতিয়াহ'লে ব্ৰেকআপ হোৱাৰ সম্ভাৱনাই বেছি থাকে গতিকে এইটো ষ্টেজত নিজৰ ৰিলেশ্যনশ্বিপক ছেফ ৰাখিবলৈ বিচাৰিলে এজনে আনজনৰ ডিফাৰেঞ্চবোৰ মানি লৈ সেইবোৰৰ প্ৰশংসা কৰিব লাগিব আৰু এজনে আনজনক চেঞ্জ কৰিবলৈ কেতিয়াও ট্ৰাই নকৰিব থাৰ্ড ষ্টেজটো হ'ল ষ্টেবিলিটি ষ্টেজ মানে স্থায়িত্বস্তৰ যেতিয়া আপুনি ছেকেণ্ড ষ্টেজ মানে ষ্ট্ৰাগল ষ্টেজটো ভালকৈ হেণ্ডেল কৰিব পাৰে তেতিয়া আপুনি এণ্টাৰ কৰে ষ্টেবিলিটি ষ্টেজত এইটো ষ্টেজ ৰোমানজতকৈ বেছি ডিপাৰ আৰু বেছি মেচিউৰ্ড হয় এইটো ষ্টেজত এইটো কথা ভালকৈ বুজি পায় যে নিজৰ পাৰ্টনাৰক কেতিয়াও সলনি কৰিব নোৱাৰি চ' এজনে আনজনক যেনেকৈ আছে তেনেকৈ মানি লৈ তেনেকৈ ভাল পাবলৈ চেষ্টা কৰে ফলত এজনে আনজনৰ লগত কাজ দিয়াৰ সৃষ্টি কমকৈ হয় ফলত ৰিলেশ্যনশ্বিপত এইটো ষ্টেজত কাজিয়া কম হয় আৰু এজনে আনজনক ভালকৈ ৰেচপেক্ট কৰিবলৈ শিকে ফ'ৰ্থ ষ্টেজটো হ'ল কমিটমেণ্ট ষ্টেজ এইটো ষ্টেজত এজনে আনজনৰ ভাল বেয়া লাইকছ ডিজলাইক এইবোৰ বস্তু ভালকৈ বুজিব পৰা হৈ যায় এইটো ষ্টেজত আপোনাৰ ৰিলেশ্যনশ্বিপত এটা ধুনীয়া বেলেঞ্চ হয় আৰু ফলত আপোনাৰ ৰিলেশ্যনশ্বিপ বহুত ষ্ট্ৰং হৈ পৰে ফিফ্থ ষ্টেজটো হ'ল কো ক্ৰিয়েচন ষ্টেজ এইটো ষ্টেজত এজনে আনজনক বহুত ছাপৰ্ট কৰে এজনে আনজনক বহুত হেল্প কৰে এইটো ষ্টেজত দুয়োজনী মিলি গোটেই সমাজৰ কাৰণে গোটেই পৃথিৱীৰ কাৰণে কিবা ক্ৰিয়েটিভ কৰিব বিচাৰে মানে সমাজৰ কাৰণে কিবা কণ্ট্ৰিবিউট কৰিব বিচাৰে ত' কয় যে আপুনি কোনটো ষ্টেজত আছে আপোনাৰ ৰিলেশ্যনশ্বিপটো কোনটো ষ্টেজত আছে কমেণ্ট বক্সত নিশ্চয় লিখিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰিব আৰু যদি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকা ৰঙা ছাবস্ক্ৰাইব বটমত ক্লিক কৰি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে থকা ঘণ্টাটো প্ৰেছ কৰিব যাতে আমাৰ প্ৰতিটো নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি সহজতে পাব পাৰে ত' চাইডে একো লাইফ ইনফৰ্মচোন তেতিয়ালৈ ময়ো বিয়ে বিদামিকছোঁ স্প্ৰেড লাভ ষ্টে হেপী